বহু জল্পনা কল্পনার অন্তত অবশেষত ঘোষণা করা হল পাঁচ রাজ্যের বিধানসভা নির্বাচনের দিন। দেশের মুখ্য নির্বাচন আয়ুক্ত রাজীব কুমারে দিল্লিত এক সংবাদমেল সম্বোধন করে আজি ঘোষণা করলে মধ্যপ্রদেশ, রাজস্থান, ছত্তিশগড়, তেলেঙ্গানা আর মিজোরাম বিধানসভা নির্বাচনের সূচী। শেডিউল ফর দি ইলেকশনস টু দি লেজিসলেটিভ অ্যাসেম্বলিজ অফ মিজোরাম, ছত্তিশগড়, রাজস্থান, মধ্যপ্রদেশ এন্ড তেলেঙ্গানা। আর সেই অনুসরি আমি আপনার জানাইছো অহা 7 নভেম্বরত মিজোরামত হব ভোটগ্রহণ, 7 আর 17 নভেম্বরত হব ছত্তিশগড়ের ভোটগ্রহণ, 17 নভেম্বরত মধ্যপ্রদেশের ভোটগ্রহণ আর 23 নভেম্বরত হব রাজস্থানের ভোটগ্রহণ আর ঠিক তেনেদরে অহা 30 নভেম্বরত হব তেলেঙ্গানার ভোটগ্রহণ। আর এই বিষয়ে আমি আলোচনা করবর বাবে এই মুহূর্তত মোর হইতে আছে আমার সিনিয়র অ্যাসোসিয়েট এডিটর পার্থজ্যোতি বড়া। পার্থ, জল্পনা কল্পনার উপরিল ঘোষণা করা হল পাঁচ বিধানসভা রাজ্য নির্বাচনের সূচী আর ইয়ার লগে লগে এটা রাজনৈতিক কৌশলক লৈ ব্যাপক চর্চা চলিছে সমগ্র দেশের রাজনীতিত, যে শাসক বিরোধীর কি কৌশল হব এই পাঁচ রাজ্যের বিধানসভা নির্বাচন। বিশেষভাবে এইবার রাহুল গান্ধী এখন কার্ড খেলিছে, জাতিগত কার্ড, OBC কার্ড। এই কার্ডখনে এটা কেনেদরে কাম করিব? জয়ন্ত, আপনি রাজ্য কেখনের নাম কৈছে, মিজোরামত 40খন আসনের কারণে, ছত্তিশগড়ত 90খন আসনের কারণে, মধ্যপ্রদেশের 230খন ডর রাজ্য, রাজস্থানের 200খন, তেলেঙ্গানার 119খন রাজ্যের কারণে নির্বাচন অনুষ্ঠিত হব। আমি আপনি যখন কার্ডের কথা কৈছে, বিভিন্ন ক্ষমা করব, বিভিন্ন রাজনৈতিক বিশ্লেষকে কব খোঁজে এয়া হয়েছে মন্ডল বনাম মন্দিরের যুঁজ। মন্ডল বনাম মন্দিরের যুঁজ কিন্তু প্রথমবার হওয়া নাই। 90 দশকত যেতিয়া মন্ডল কমিশনের পরামর্শ সমূহ রিকমেন্ড করে OBC কারণে 27% আসন রিজার্ভ করা হয়েছিল, সংরক্ষিত করা হয়েছিল, তেতিয়া কিন্তু এই সংরক্ষণের OBC কোটা দিয়ার এই ব্যবস্থার বিরোধিতা করে আন্দোলন হয়েছিল বা সেই তেনে ধরনের এক রাজনৈতিক সমীকরণে দেখা দিছিল। ঠিক অনুরূপ ধরনের সেই সময়তো বিরোধীয়ে হিন্দুত্বর রাজনীতির আগ্রাসন রুধিবলৈ কাস্ট কার্ড খেলিছিল আর অনুরূপ ধরনের এবার দেখা পাওয়া গেছে। মন করিব, কাস্ট সেন্সাসের দাবি বিরোধীয়ে বিভিন্ন সময়ত করে আছে, মূলত কংগ্রেসে কাস্ট সেন্সাসের দাবি বিভিন্ন রাজ্যত করে আছে। কর্ণাটকত ঘোষণা করলে, রাজস্থান ঘোষণা করলে, আর বিহারত যদিও কংগ্রেসের সরকার নাই, মিলিজুলি সরকার আছে, ঘোষণা করলে। অর্থাৎ বিজেপিয়ে মূলত, মানে তিনখন রাজ্যের কথা কম, মধ্যপ্রদেশ, রাজস্থান আর ছত্তিশগড়, তিনখন রাজ্য হিন্দি বলার রাজ্য, কাউবেল্টর রাজ্য বলেও কোয়া হয়। এই তিনখন রাজ্যত যদিহে বিজেপি বা NDA, মূলত বিজেপি যদি হিন্দুত্বর রাজনীতি দাবি করে আছে কাস্ট সেন্সাস হব লাগে, দেশত কিমান কি কি জনগোষ্ঠীর লোক, কি কি জাতির লোক, কি কি উপজাতির লোক, কি কি বর্ণের লোক, কিমান আছে তার জনসংখ্যা, তার গণনা হব লাগে। আর সেই ধরনে যিমান আর একটা স্লোগানও রাহুল গান্ধী আরম্ভ করেছে, জিতনি আবাদি উতনি হক, অর্থাৎ জনসংখ্যা যিমান আছে সিমানখিনি তেওঁলোকে সাংবিধানিক সুবিধা। আৰু বিশেষকৈ এই ডেভেলপমেন্টটো পাৰ্থ আমি কব পাৰো, সেইটো নারী শক্তি বন্দন অধিনিয়ম বিধেয়ক সদনত গৃহীত হোৱাৰ পিছত বিশেষকৈ কংগ্ৰেছে এই কথাটো সজোরে দাবি উত্থাপন করেছে, নহয় জানো? লোকপিয়লের পরিবর্তে জাতিগত পিয়লত তেওঁলোকে দাবি করেছে, লোকপিয়লের সমান্তরালকে জাতিগত পিয়ল করিব। এতিয়া নারী সংরক্ষণ বিধেয়কখন আইনলৈ রূপান্তর করে বিজেপিয়ে একটা ট্রাম্প কার্ড খেলিলে, আর এই ট্রাম্প কার্ডটুকে লৈ নির্বাচনী বৈতরণী পার করার চেষ্টা চলাব। কারণ মন করিব, গৃহিণী সকল বা মহিলা সকল সাইলেন্ট ভোটার, তেওঁলোকে ভোটটো কাক দিব, তেওঁলোকৰ ঘনিষ্ঠজনকো কোন কেতিয়াবা কেতিয়াবা নজনোৱাৰ এক নজনোৱা দেখা পোৱা যায়। তেনে ক্ষেত্রত মহিলা, কারণ মন করিব, যাবলি 2019 চনের সাধারণ নির্বাচন পুরুষ ভোটারকে মহিলার ভোটার সংখ্যা বেশি আছিল, 67% পুরুষ আছিল, 67.5% মহিলা। পার্থ, এই প্রসঙ্গত মই উল্লেখ কৰিব বিচাৰিম, এই পাঁচ ৰাজ্যৰ যি ভোটাৰৰ সংখ্যা 15 কোটি ভোটার, তাতে কিন্তু মহিলা ভোটাৰৰ সংখ্যা অধিক বুলি আজি নির্বাচন আয়ুক্তগৰাকীয়ে উল্লেখ কৰিছে। হয়, মহিলা ভোটাৰৰ সংখ্যা অধিক বুলি নির্বাচন আয়ুক্তগৰাকীয়ে উল্লেখ কৰিছে, আৰু এই কথা বিজেপি পূৰ্বৰ পৰা অৱগত। গতিকে যিখন আইন 10 বছৰৰ পিছত ৰূপায়ণ হ'ব, সেইখন আইন বিশেষ অধিবেশন পাতি গৃহীত কৰি মহিলা ভোটাৰসকল আকৰ্ষিত কৰিবলৈ বিজেপিয়ে চেষ্টা কৰিছে। বিজেপিৰ এই ৰণকৌশলক প্ৰতিহত কৰিবলৈ কংগ্ৰেছে কাষ্ট কাৰ্ডখন খেলিছে। তেওঁলোকে কৈছে মহিলাৰ কাৰণে সংৰক্ষণ ঠিক কৰিছে, ঠিকেই, কিন্তু এই মহিলাৰ সংৰক্ষণৰ ভিতৰত আকৌ তেওঁলোকে OBCসকলৰ কাৰণে সংৰক্ষণৰ দাবী কৰিছে। গতিকে যদিহে বিজেপিয়ে মহিলাৰ ৰাজনীতি খেলে, মহিলাৰ ৰাজনীতি বা ওমেন ৰিজাৰ্ভেশ্যন বিলখনক ট্ৰাম্প কাৰ্ড হিচাপে ব্যৱহাৰ কৰে, বা হিন্দুত্বৰ ৰাজনীতিৰ বুকুচাত উঠি, বা হিন্দুত্বৰ ধাৰণাৰ বুকুচাত উঠি যদি নিৰ্বাচনী বৈতৰণী পাৰ কৰিব বিচাৰে, জাতিবাদৰ কাৰ্ডখন তেতিয়া কংগ্ৰেছে লৈ অহাৰ। আৰু এই কাষ্ট পলিটিক্সৰ আপুনি কোৱাৰ দৰে কিন্তু দক্ষিণ ভাৰতত যথেষ্টখিনি প্ৰভাৱ আছে। যদি আমি চাওঁ কৰ্ণাটক বিধানসভা নিৰ্বাচনতো এই কাষ্ট পলিটিক্সৰ এটা ডাঙৰ প্ৰভাৱ আছিলে। দক্ষিণ ভাৰতৰ ৰাজ্য মোৰ বোধেৰে, মোৰ ডিষ্ট্ৰিক্ট, তেওঁলোকৰ কাষ্ট যিটো কেলকুলেশ্যনটো বা কাষ্ট জাতিবাদৰ ৰাজনীতিৰ যিটো
তেওঁলোকৰ কেলকুলেশ্যন, সেই কেলকুলেশ্যনটো সম্ভৱতঃ ছত্তীশগড় ৰাজনীতি ৰাজস্থানৰ মধ্যপ্ৰদেশতকৈ পৃথক হ'ব। মিজোৰামততো সম্পূৰ্ণ পৃথক, মিজোৰামত জাতিবাদৰ ৰাজনীতি কোনো স্থানেই নাই, বৰঞ্চ মিজোৰামত খ্ৰীষ্টিয়ান ধৰ্মীয় যিবোৰ সংগঠন আছে সেই সংগঠনসমূহে প্ৰভাৱ বিস্তাৰ কৰে। মিজোৰামত জাতিবাদৰ ৰাজনীতি কোনো প্ৰভাৱ নাই, বৰঞ্চ মিজোৰামত মণিপুৰত যি কুকী আৰু মেইটিসকলৰ মাজত সংঘৰ্ষ হৈছিল সেই সংঘৰ্ষৰ কিছু প্ৰভাৱ পৰিব। মিজোৰামৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কুকীসকলক সমৰ্থন দিছিলে, তেনে ক্ষেত্ৰত এই সংঘৰ্ষৰ কিছু প্ৰভাৱ পৰিব। বিজেপিৰ ওপৰত বিৰূপ প্ৰভাৱ পৰাৰ সম্ভাৱনা আছে, কাৰণ বিজেপি এক প্ৰকাৰ বিফল হৈছিলে সেই উপশম ঘটাবলৈ সেই সংঘৰ্ষৰ। কিন্তু বিশেষকৈ আপুনি যিটো কথা কৈছে কাষ্টৰ ৰাজনীতি, মণ্ডল ভাৰ্চেছ কমণ্ডলৰ যুঁজখন, বা মণ্ডল ভাৰ্চেছ মন্দিৰৰ যুঁজখন, সেই যুঁজখন ছত্তীশগড় ৰাজস্থানৰ মধ্যপ্ৰদেশত প্ৰযোজ্য হ'ব যেন লাগে। মন্দিৰ বনাম মণ্ডল দক্ষিণ ভাৰতৰ এটা পপুলাৰ শ্লোগান এতিয়া নহয় জানো ৰাজনীতিৰ ক্ষেত্ৰত। মন্দিৰ বনাম মণ্ডল বিশেষকৈ 90 চনতো সেই শ্লোগান আছিলে। মণ্ডল হৈছে অবিচি, মণ্ডল মানে সেই যাক আমি অবিচি আৰু হিন্দুত্বৰ যুঁজ বুলি ক'ব পাৰোঁ, সেই অবিচি আৰু হিন্দুত্বৰ যুঁজ বুলি ক'ব পাৰোঁ। কিছু বহুতে মণ্ডল বনাম কমণ্ডল বুলিও কয়, কমণ্ডল মানে সেই কমণ্ডলটোৰ কথা ক'বলৈ বিচাৰে। বহুতে মন্দিৰ বনাম মণ্ডল বুলিও কয় ৰাজনৈতিক বিশ্লেষকসকলে। কিন্তু মিজোৰাম পৃথক আৰু তেলেংগানাৰ কেলকুলেশ্যন কিছু পৃথক হ'ব। কিন্তু এই মধ্যপ্ৰদেশত আকৌ আৰু এটা কথা, মধ্যপ্ৰদেশক মন কৰিব, কাষ্টৰ বা জাতিবাদৰ ৰাজনীতি কিন্তু বিৰোধীয়ে কৰা পৰিলক্ষিত হোৱা নাই। কাৰণ কমলনাথ যিজন মুখ্যমন্ত্ৰীৰ প্ৰায় মুখ্যমন্ত্ৰী কংগ্ৰেছৰ প্ৰাৰ্থী বুলি এই মুহূৰ্তত ক'ব পৰা যায়, তেওঁ পূৰ্বতেও মুখ্যমন্ত্ৰী আছিলে, যোৱাবাৰৰ নিৰ্বাচন জয়ী হৈ মুখ্যমন্ত্ৰী আছিলে, প্ৰদেশ কংগ্ৰেছৰ সভাপতি, তেওঁ আকৌ হিন্দুত্বৰ কাৰ্ডখনেৰেই বিজেপিক প্ৰতিহত কৰিবলৈ চেষ্টা কৰিছে। অৰ্থাৎ মধ্যপ্ৰদেশত বিজেপি আৰু কংগ্ৰেছৰ বা বিজেপি আৰু কমলনাথৰ অস্ত্ৰ একেটাই, একেটাই অস্ত্ৰৰে যুঁজ দিছে। সেই ক্ষেত্ৰত মধ্যপ্ৰদেশত কাষ্ট কেলকুলেশ্যন কিমান দূৰ আগবাঢ়ে সেয়া লক্ষণীয় হ'ব। আৰু ৰাজস্থানত কেনেকুৱা প্ৰভাৱ পৰিব, যিহেতু ৰাজস্থান আপুনি জনাইছে কংগ্ৰেছৰ চৰকাৰ এতিয়া আছে, বিজেপিয়ে সৰ্বশক্তি প্ৰয়োগ কৰি আছে, ৰাজস্থানত শাসক বিৰোধী কৌশল কেনেকুৱা হ'ব পাৰে? ৰাজস্থানত এক মাষ্টাৰ ষ্ট্ৰোক গেহলটে, মুখ্যমন্ত্ৰী গেহলটে খেলা পৰিলক্ষিত হ'ল। আজি নিৰ্বাচনৰ তাৰিখ ঘোষণা কৰিছে, কালি তেওঁ কাষ্ট চেঞ্চাছৰ কথা ঘোষণা কৰিছে, চাগৈ তেওঁ অৱগত আছিলে আজি তাৰিখ ঘোষণা কৰাৰ বিষয়ে, তেওঁ ঘোষণা কৰিব বুলি তেওঁ এটা অনুমান কৰিছিল বা তেওঁ জানিছিলে, সেইকাৰণে কাষ্ট চেঞ্চাছৰ ঘোষণা তেওঁ কালি কৰিছে। আৰু মন কৰিব ৰাজস্থানত কিন্তু এবাৰ বিজেপি চৰকাৰ, এবাৰ কংগ্ৰেছৰ চৰকাৰ, সেইধৰণে অল্টাৰনেটলি চৰকাৰ চেঞ্জ হৈ থাকে। কিন্তু বসুন্ধৰা ৰাজে যিগৰাকী বিজেপিৰ মুখ্যমন্ত্ৰী, তেওঁৰ দলটোৰ মাজত সেই সিমান পৰিমাণৰ গ্ৰহণযোগ্যতা নাই ৰাজস্থানত। তৎসত্ত্বেও যদিহে পূৰ্বৰ ধাৰা অক্ষুণ্ণ থাকে ৰাজস্থানত বিজেপিৰ চৰকাৰ আহিব পাৰে, যদিহে পূৰ্বৰ ধাৰা অক্ষুণ্ণ থাকে, এবাৰ বিজেপি এবাৰ কংগ্ৰেছ। কিন্তু ক'ব নোৱাৰি ৰাজনীতিত কি হয়, কাৰণ এইবাৰ গেহলট আৰু পাইলটৰ মাজত যি সংঘাত পৰিলক্ষিত হৈছিল প্ৰভাৱ থাকিব পাৰে, সেই সংঘাত নাই। তেওঁলোকে তেওঁলোকৰ মাজত মিত্ৰতা স্থাপন হৈছে আৰু তেওঁলোকে এককভাৱে দুইজনে একেলগে নিৰ্বাচনত অৱতীৰ্ণ হোৱা পৰিলক্ষিত হৈছে। আচ্ছা ঠিক আছে, আমি পুনৰ মধ্যপ্ৰদেশৰ ৰাজনীতিলৈ আহিছোঁ পাৰ্থ। আপুনি জনাইছে যে তাত কাষ্ট পলিটিক্সৰ বিশেষ কোনো এটা ইম্পেক্ট এই মুহূৰ্তত দেখিবলৈ পোৱা হোৱা নাই, কিন্তু এতিয়া মধ্যপ্ৰদেশৰ মচনত পুনৰ দখল কৰিবলৈ বিজেপিয়ে কিন্তু এইবাৰ কোনো ধৰণৰ তাত সুৰুঙা ৰাখিব বিচৰা নাই, কাৰণ কৰ্ণাটকৰ পৰা শিক্ষা লৈছে বিজেপিয়ে, যাৰ বাবে বহু ষ্টাৰ কেম্পেইনাৰে ইতিমধ্যে মধ্যপ্ৰদেশত প্ৰচাৰ অভিযান চলাইছে, ছত্তীশগড়তো চলাইছে, লগতে তিনিগৰাকীকৈ জ্যেষ্ঠ সাংসদ বা মন্ত্ৰীক এতিয়া মধ্যপ্ৰদেশৰ নিৰ্বাচনত তেওঁলোকে নিয়োগ কৰাইছে। নৰেন্দ্ৰ সিং, তোমাৰ ওপৰত আৰম্ভ কৰি। হয়, তেওঁলোকে ইতিমধ্যে মধ্যপ্ৰদেশত প্ৰাৰ্থীও ঘোষণা কৰিছে খুব সম্ভৱ বিজেপিয়ে। আন এটা মধ্যপ্ৰদেশৰ ৰাজনীতি মই দেখিলোঁ, জ্যোতিৰাদিত্য সিন্ধিয়া যিগৰাকী কংগ্ৰেছত আছিল, বিজেপিলৈ অহাৰ পিছত কংগ্ৰেছৰ চৰকাৰখনৰ পতন হৈছিলে, কমলনাথৰ পতন হৈছিলে, বিজেপিয়ে চৰকাৰ গঠন কৰিছিলে, শিৱৰাজ সিং চৌহান মুখ্যমন্ত্ৰী হৈছিলে আৰু একমডেট কৰা হৈছিল সিন্ধিয়াক কেন্দ্ৰত, তেওঁ মন্ত্ৰিত্ব দিয়া হৈছিল, চিভিল এভিয়েশ্যন মিনিষ্টাৰ। তেওঁ অৱকাশ আছে ৰাজনীতিত অৱতীৰ্ণ হোৱাৰ, বিধানসভাৰ নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ, আৰু তেওঁ যদি জয়লাভ কৰে তেওঁ মুখ্যমন্ত্ৰীৰ প্ৰবল দাবীদাৰ হ'ব পাৰে। আৰু যদিহে প্ৰবল দাবীদাৰ নহয়, প্ৰবল দাবীদাৰ তেওঁ নহয়, শিৱৰাজ সিং চৌহানে মুখ্যমন্ত্ৰী হয়, তেতিয়া তেওঁ পুনৰ কেন্দ্ৰলৈ লৈ অহা হ'বনে, তেনেধৰণৰ প্ৰশ্নবোৰ আছে। আৰু যদিহে তেওঁ শিৱৰাজ সিং চৌহানক লৈ বিশেষ এটা ৰিস্ক ল'ব বিচৰা নাই, যাৰ বাবে এনেকুৱা ধৰণৰ বিশেষ এটা ৰিস্ক ল'ব বিচৰা নাই, ইনকাম্বেঞ্চি আছে, তেওঁ অসমত যেনেকে হিমন্ত বিশ্ব শৰ্মাক মামা বুলি কয়, শিৱৰাজ সিং চৌহানক তাতো মামা বুলি কয়, মামা হিচাপে তেওঁ জনপ্ৰিয়, কিন্তু এটা এণ্টি ইনকাম্বেঞ্চি ফেক্টৰ এটা আছে, প্ৰতিষ্ঠান বিৰোধী ঢৌ আছে, যাৰ পৰিপ্ৰেক্ষিতত শিৱৰাজ সিং চৌহানৰ যোগেদি নিৰ্বাচনী বৈতৰণি বিজেপিয়ে পাৰ হ'ব পাৰিব বুলি ভবা নাই, যাৰ কাৰণে বাৰম্বাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক প্ৰক্ষেপ কৰা হৈছে। প্ৰধানমন্ত্ৰীক প্ৰক্ষেপ কৰি কিন্তু বিজেপি কৰ্ণাটকত তেওঁ বিজেপি জয় হ'ব নোৱাৰিলে বা ৰাজনৈতিক লাভালাভ উঠাব নোৱাৰিলে, কিন্তু যিহেতু শিৱৰাজ সিং চৌহানক প্ৰক্ষেপ কৰিলে কিছু ৰিস্ক আছে, সেইকাৰণে তেওঁলোকৰ অল্টাৰনেট নৰেন্দ্ৰ মোদী আৰু নৰেন্দ্ৰ মোদীয়ে সন্মুখত সেনাপতি হৈ নিৰ্বাচনত অৱতীৰ্ণ হোৱা পৰিলক্ষিত হৈছে বিজেপিৰ পৰা।
ছত্তীশগড়ৰ যদি প্ৰেক্ষাপট অকণমান কয় পাৰ্থ কেনেকুৱা ছত্তীশগড় কংগ্ৰেছৰ চৰকাৰ বিপুলভাৱে জয় হৈছিলে, 90খন আসন 67খনমান আসন পাইছিলে আৰু সেইবাৰ নিৰ্বাচন কংগ্ৰেছে নিৰ্বাচনত জয়ী হোৱাৰ এক ভূমিকা আছিলে অসমৰ তেতিয়াৰ কংগ্ৰেছ নেতা ভুৱনেশ্বৰ কলিতাৰ। তেওঁ কংগ্ৰেছৰ হৈ নিৰ্বাচনৰ দায়িত্বত আছিলে ছত্তীশগড়ত। এইবাৰ তত্বাৱধায়ক আছিলে, এইবাৰ তেওঁ বিজেপিৰ সাংসদ বা বিজেপিলৈ তেওঁ বিজেপিত যোগদান কৰিলে, কংগ্ৰেছ ত্যাগ কৰিলে। ছত্তীশগড়ত যিহেতু আদিবাসীৰ জনসংখ্যা অধিক, গতিকে আদিবাসীসকলক হিন্দুত্বৰ যিটো বৃত্ত, সেই বৃত্তটোৰ অংশীদাৰিত্ব কিমান এই মুহূৰ্তৰ ডাঙৰ প্ৰশ্ন। তেওঁলোকে নিজকে সেই বৃত্তটোৰ হিন্দুত্বৰ, বৃহৎ হিন্দুত্বৰ বৃত্তটোৰ অংশীদাৰ বুলি ভাবেনে নাই, সেয়া ডাঙৰ প্ৰশ্ন। গতিকে যিহেতু কংগ্ৰেছৰ চৰকাৰ আছিলে, বিজেপিয়ে হিন্দুত্বৰ ৰাজনীতিলৈ ছত্তীশগড় আগবাঢ়িব নে তেওঁলোকৰ ৰাজনীতি পৃথক হ'ব, বা আদিবাসীসকলে যিবোৰ অধিকাৰৰ পৰা বঞ্চিত হৈছে সেইবোৰ অধিকাৰৰ প্ৰতিশ্ৰুতি দি ছত্তীশগড়ত বিজেপিয়ে বৈতৰণি পাৰ কৰিব নে সেয়া লক্ষণীয় হ'ব। কিন্তু ছত্তীশগড়ত বিজেপিৰ কাৰণে প্ৰত্যাহ্বান আছে, যদিও কংগ্ৰেছৰ চৰকাৰ, কংগ্ৰেছৰ কাৰণে স্বাভাৱিকভাৱে কংগ্ৰেছ সন্মুখীন হ'ব প্ৰতিষ্ঠান বিৰোধী ঢৌৰ, কিন্তু বিজেপিৰ কাৰণেও প্ৰত্যাহ্বান। কাৰণ যিটো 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 পপুলেশ্যন ডেম'গ্ৰাফি, সেই ডেম'গ্ৰাফিটোৱে খুব বেছিকৈ বিজেপিক সহায় নকৰে। আমি পুনৰবাৰ তেলেংগানালৈ আহিম। আপুনি টি আৰ এছৰ কথা কৈছে, এতিয়া বি আৰ এছ হৈছে, গতিকে টি আৰ এছৰ কেনেকুৱা ধৰণৰ কৌশল, তাতে কংগ্ৰেছৰ ভূমিকা কেনেকুৱা ধৰণৰ হ'ব? তেলেংগানাত মূলত যুঁজখন তেলেংগানাত বি আৰ এছ নিজকে প্ৰথমতে তেলেংগানা ৰাষ্ট্ৰ সমিতি আছিল, দলটোৰ নাম পৰিৱৰ্তন কৰি বি আৰ এছ কৰিলে, ভাৰত ৰাষ্ট্ৰ সমিতি কৰিলে। কে চি আৰ কে চন্দ্ৰশেখৰ ৰাও যিজন মুখ্যমন্ত্ৰী, তেওঁ কিছু নেশ্যনেল এম্বিশ্যন আছে, বিভিন্ন সময়ত তেওঁ প্ৰধানমন্ত্ৰী হোৱাৰ সপোন দেখে। তেওঁ এন ডি এত সোমাব বিচাৰিছিল বুলি নৰেন্দ্ৰ মোদীয়ে দাবী কৰিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে, কিন্তু নৰেন্দ্ৰ মোদীয়ে যিহেতু এই দলটো, তেওঁ অভিযোগ উত্থাপন কৰিছে এই দলটো এটা দুৰ্নীতিগ্ৰস্ত দল, গতিকে দুৰ্নীতিগ্ৰস্ত দলত দলৰ এন ডি এত স্থান নাই বুলি সেই যি বন্ধুত্বৰ প্ৰস্তাৱ কে চি আৰে আগবঢ়াইছিল, সেই প্ৰস্তাৱ নৰেন্দ্ৰ মোদীয়ে বা এন ডি এ প্ৰত্যাখ্যান কৰা বুলি নৰেন্দ্ৰ মোদীয়ে এখন জনসভাত সেই কথা কৈছে। গতিকে যিহেতু তেলেংগানাত বিজেপি সক্ৰিয় নহয়, তেলেংগানাৰ ৰাজ্যখন গঠন কৰিছিল কংগ্ৰেছে, কংগ্ৰেছৰ সময়ত অন্ধ্ৰপ্ৰদেশ দ্বিখণ্ডিত হৈ তেলেংগানা হৈছিল, কংগ্ৰেছ ইয়াত শক্তিশালী, গতিকে মূল যুঁজখন কে চি আৰ বনাম কংগ্ৰেছৰ মাজত হ'ব। কিছু দুৰ্নীতিৰ অভিযোগ আছে তেলেংগানাৰ মুখ্যমন্ত্ৰীগৰাকীৰ বিৰুদ্ধে, তেওঁৰ কন্যা কে কবিতাৰ বিৰুদ্ধে কিছু দুৰ্নীতিৰ অভিযোগ আছে। দিল্লীৰ যি সুৰা কেলেংকাৰী, সেই সুৰা কেলেংকাৰী ই ডি এ কবিতাকো চামন কৰিছিলে। গতিকে তেনে ক্ষেত্ৰত কংগ্ৰেছৰ এটা এইজ বা এডভান্টেজ থকা যেন পৰিলক্ষিত হয় তেলেংগানাত। বিজেপিৰ উদ্দেশ্যটো হৈছে, পূৰ্বৰ যিকেইখন আসন আছিল, সাউতকৈ মোৰ মনলৈ তেলেংগানাত বিজেপিৰ কিমান আসন আছিলে সেই পৰিসংখ্যাটো অহা নাই, কিন্তু যিমান আসন আছে তাতকৈ আসন বঢ়োৱাৰ চেষ্টা বিজেপিৰ। মন কৰিব, বিজেপিয়ে প্ৰতিটো নিৰ্বাচনেই গুৰুত্ব সহকাৰে অৱতীৰ্ণ হয়, প্ৰতিটো নিৰ্বাচনতে নৰেন্দ্ৰ মোদীক তেওঁলোকে ষ্টাৰ কেম্পেইনাৰ হিচাপে ব্যৱহাৰ কৰে। গতিকে আসনৰ সংখ্যা বঢ়োৱাটোৱে বিজেপিৰ উদ্দেশ্য হ'ব যেন লাগিছে তেলেংগানাত। মূল যুঁজখন বি আৰ এছ আৰু কংগ্ৰেছৰ মাজত হ'ব। আৰু ইতিমধ্যে তেলেংগানাত অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়েও প্ৰচাৰ অভিযান চলাইছিল, বিগত সময়ত প্ৰচাৰ অভিযান চলাইছিলে, বিতৰ্কৰো সূত্ৰপাত হৈছিলে। এইবাৰ আপুনি গুৰুত্বপূৰ্ণ প্ৰশ্ন সুধিছে, এই 5 ৰাজ্যৰ নিৰ্বাচনত অসমৰ মুখ্যমন্ত্ৰীক বিজেপিয়ে কেনেদৰে ব্যৱহাৰ কৰে। মূলতঃ যিহেতু তেওঁৰ নেডাৰ চেয়াৰমেন, সেইকাৰণে তেওঁ মিজোৰামত বেছিকৈ ব্যৱহাৰ কৰিব লাগিছিল, কিন্তু মিজোৰামত তেওঁক ব্যৱহাৰ কৰা হয়নে নহয়, বিগত সময়ত মণিপুৰত যেতিয়া সংঘৰ্ষ চলি আছিল, এতিয়াও সংঘৰ্ষ চলি আছে, খুব ডাঙৰ ভূমিকা অসমৰ মুখ্যমন্ত্ৰীগৰাকী দেখা পোৱা নাছিলোঁ। এইবাৰ নিৰ্বাচনৰ সময়ত মিজোৰামলৈ তেওঁ কিমান যায়, তেওঁৰ ভূমিকা কি হয় লক্ষণীয় হ'ব। কিন্তু যিহেতু তেওঁ এতিয়া নেশ্যনেল ফিগাৰ, ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত তেওঁৰ সততে চৰ্চা হয়, গতিকে তেনে ক্ষেত্ৰত ছত্তীশগড়, মধ্যপ্ৰদেশ আৰু ৰাজস্থানত তেওঁক কেনেকৈ ব্যৱহাৰ কৰা হয়, সেই ৰাজ্যসমূহত তেওঁৰ কিমান গ্ৰহণযোগ্যতা, সেয়া লক্ষণীয় হ'ব। আমাৰ মুখ্যমন্ত্ৰীগৰাকীৰ কাৰণেও প্ৰত্যাহ্বান, তেওঁ যদি অৱতীৰ্ণ হয় এই 5 ৰাজ্যৰ নিৰ্বাচনত আৰু সেই ৰাজ্যসমূহে যদি ভাল ফলাফল দেখুৱায় তেওঁৰ কাৰণে, কাৰণ ইয়াৰ পূৰ্বে দিল্লী পৌৰ নিগমৰ নিৰ্বাচনতো প্ৰচাৰ চলাইছিল, কৰ্ণাটকতো প্ৰচাৰ চলাইছিল, গতিকে এই ৰাজ্যসমূহত তেওঁ চাগৈ প্ৰচাৰ চলাব। আৰু যদিহে আপুনি কয় ছত্তীশগড়ত, ক'ব বিচাৰিম কংগ্ৰেছ আৰু বিজেপিৰ মাজত তুমুল প্ৰত্যাহ্বান, দুইটা দলৰে মাজত তুমুল প্ৰত্যাহ্বান হ'ব। ৰাজস্থানতো একেই কংগ্ৰেছ বিজেপিৰ মাজত প্ৰত্যাহ্বান, আৰু মধ্যপ্ৰদেশতো কংগ্ৰেছ বিজেপিৰ মাজত তুমুল প্ৰত্যাহ্বান, মিজোৰামত এমএনএফ আৰু কংগ্ৰেছৰ তুমুল প্ৰত্যাহ্বান, তেলেংগানাত কংগ্ৰেছ আৰু বিজেপিৰ মাজত তুমুল যুঁজখন হ'ব, বিআরএস আৰু কংগ্ৰেছৰ মাজত যুঁজখন হ'ব। অৰ্থাৎ প্ৰতিখন ৰাজ্যতে কংগ্ৰেছ এটা ফেক্টৰ, মিজোৰামত কংগ্ৰেছ, ছত্তীশগড়ত কংগ্ৰেছ, মধ্যপ্ৰদেশত কংগ্ৰেছ, ৰাজস্থানত কংগ্ৰেছ, তেলেংগানাত কংগ্ৰেছ এটা ফেক্টৰ, শক্তিশালী ৰূপত পাঁচোখন ৰাজ্যত কংগ্ৰেছে আত্মপ্ৰকাশ কৰিব। আৰু এটা কথা মই কৈ থওঁ যে ইণ্ডিয়া মহাজোঁটৰ কথা ক'বলৈ সুধিব, ইণ্ডিয়া ব্লকৰ কেনেকুৱা ধৰণৰ প্ৰভাৱ থাকিব এই 5 ৰাজ্যত? ইণ্ডিয়া মহাজোঁটৰ যিসমূহ এলায়েন্স পাৰ্টনাৰ, যিসমূহ দল, সেই দলসমূহৰ নেতৃত্বৰে বহু সময় আমি কথা বতৰা পাতিছিলোঁ। তেওঁলোকে কৈছে
তেওঁলোকে যি ফৰ্মুলা এটাৰ কথা কৈছিলে এজন প্ৰাৰ্থী আৰু এখন আসন সেই ফৰ্মুলা এতিয়া ৰূপায়ণ কৰা নহ'ব ইয়াত প্ৰযোজ্য নহ'ব সেই ফৰ্মুলা এই নিৰ্বাচনৰ ফলাফল ঘোষণা কৰাৰ পিছত সেই ফলাফল অধ্যয়ন কৰি পৰীক্ষা কৰি সেই ফৰ্মুলা তেওঁলোকে ৰূপায়ণ কৰিব এইবাৰ কিন্তু পৃথকে পৃথকে নিৰ্বাচন খেলিব উদাহৰণস্বৰূপে আম আদমি পাৰ্টীও নিৰ্বাচনত অৱতীৰ্ণ হ'ব মধ্যপ্ৰদেশত এছ পি অৱতীৰ্ণ হ'ব বি এছ পি অৱতীৰ্ণ হ'ব কংগ্ৰেছ অৱতীৰ্ণ হ'ব ইতিমধ্যে প্ৰাৰ্থী তালিকা ঘোষণা কৰিছে ছত্তীশগড়তো অনুৰূপ ধৰণে গোটেইকেইটা পাৰ্টীয়ে পৃথকে পৃথকে অৱতীৰ্ণ হ'ব ৰাজস্থানতো অৱতীৰ্ণ হ'ব তেলেংগানাতো অৱতীৰ্ণ হ'ব আৰু তাৰ পিছত তেওঁলোকে জনোৱা মতে সাধাৰণ নিৰ্বাচনত মূলত 400খন আসনত তেওঁলোকে এজন প্ৰাৰ্থী প্ৰক্ষেপ কৰিব ইণ্ডিয়াৰ পৰা আৰু বাকী থাকিলে আপোনাৰ 125খন আসন 125খন আসনত সকলোৱে প্ৰাৰ্থী প্ৰক্ষেপ কৰিব এই 400খন আসনত পৃথক এজনেই প্ৰাৰ্থী প্ৰক্ষেপ কৰা পাৰ্থ এইখিনিতে এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন আহিব যেনেদৰে মিত্ৰজোঁটৰ দল এতিয়া ইণ্ডিয়া ব্লকৰ দল গোটেইখিনি মিত্ৰজোঁট আম আদমী পাৰ্টী সমাজবাদী পাৰ্টীৰ কথা আপুনি কৈছে তেওঁলোকে ইতিমধ্যে নিজাববীয়াকৈ প্ৰাৰ্থী তালিকা ঘোষণা কৰিছে কিন্তু গুজৰাট বিধানসভা নিৰ্বাচনত যিহেতু আমি দেখিবলৈ পাইছিলোঁ আম আদমি পাৰ্টীয়ে কংগ্ৰেছৰ ভোট বহুখিনি নষ্ট কৰাৰ অভিযোগ উত্থাপন হৈছিল গতিকে তেনেকুৱা কিবা এই প্ৰভাৱ থাকিব পাৰিব নেকি এই পাঁচ ৰাজ্যত যদি পৃথকে পৃথকে নিৰ্বাচনত অৱতীৰ্ণ হয় গোটেইকেইটা দলে আৰু যদিহে তেনেধৰণে কংগ্ৰেছৰ ভোট শ্বেয়াৰ আপে লাভ কৰে তেতিয়া কংগ্ৰেছ বেকফুটত থকাৰ এটা এটা সম্ভাৱনা থাকিব পাৰে কিন্তু তেনে তেওঁলোকে ইতিমধ্যে স্পষ্ট কৰি দিছে পাৰ্টী তালিকা ঘোষণা কৰিছে কাৰণ চাওক আম আদমি পাৰ্টী এটা ৰাজনৈতিক দল দুখন ৰাজ্য তেওঁলোকৰ চৰকাৰ আছে আন এখন ৰাজ্যত তেওঁলোকে নিজৰ শক্তি বঢ়োৱাটো তেওঁলোকৰ অধিকাৰ ৰাজনৈতিক অধিকাৰ সাংবিধানিক অধিকাৰ গতিকে তেওঁলোকক প্ৰতিহত বা তেওঁলোকক কেণ্ডিডেট নিদিব বুলি কোনেও ক'ব নোৱাৰে বা কংগ্ৰেছে ক'ব নোৱাৰে তেনেক্ষেত্ৰত এককভাৱেই কংগ্ৰেছেও নিৰ্বাচনত অৱতীৰ্ণ হ'ব লাগিব আপেও নিৰ্বাচনত অৱতীৰ্ণ হ'ব লাগিব আৰু আম আদমি পাৰ্টী যিহেতু নতুনকৈ গঠন হোৱা দল গতিকে মধ্যপ্ৰদেশতো তেওঁলোকৰ কনফিডেন্স কিছু বৃদ্ধি পাইছে পঞ্জাৱ দখল কৰিছে গুজৰাটতো খাতা খুলিছে নহয় জানো পঞ্জাৱ দখল কৰিছে গুজৰাটত খাতা খুলিছে দিল্লী দুবাৰকৈ তেওঁলোক তিনিবাৰকৈ তেওঁলোক জয়লাভ হৈছে তেনেক্ষেত্ৰত তেনেকুৱা এটা দল এটাক নিৰ্বাচনত অৱতীৰ্ণ নহ'বলৈ কংগ্ৰেছে ক'ব নোৱাৰে আৰু যদিহে কংগ্ৰেছে তেওঁলোকক হেঁচা প্ৰয়োগ কৰে নিৰ্বাচনত অৱতীৰ্ণ নহ'বলৈ তেতিয়া ইণ্ডিয়াত সঁচাকৈ ভাঙোনৰ সৃষ্টি হ'ব নিশ্চয় গতিকে আকৰ্ষণীয় হ'ব এখন যুঁজ যিহেতু পাঁচ ৰাজ্য যাক ছেমি ফাইনেল হিচাপে আখ্যা দিয়া হৈছে এই ছেমি ফাইনেলে বহুখিনি দিশ নিৰ্ণয় কৰিব আগন্তুক 24ৰ লোকসভা নিৰ্বাচনৰ আৰু যি কৌশল শাসক বিৰোধী এই মুহূৰ্তত গ্ৰহণ কৰিছে মন্দিৰ বনাম মণ্ডল যাক আমি ক'ব পাৰোঁ OBC বনাম হিন্দুত্বৰ যুঁজ আৰু এই যুঁজখন কোন দিশলৈ গতি কৰে সেয়া লক্ষণীয় হ'ব ধন্যবাদ পাৰ্থ হয় ধন্যবাদ